মৰ্ণিং গাইজ, ৱেলকাম টু ফিট মেডিকো ব্লগ। তো আজি ব্লগটোত ক'ম এ ডে ইন মাই লাইফ, অ'কে, এ ডে ইন মাই লাইফ, অ'কে। চ' আজি মই মৰ্ণিং শুই উঠিছোঁ এৰাউণ্ড 5:30। চ' আজি টোমৰণ্ডো ভাল আছিলে, আই শ্লেপ্ট এট এৰাউণ্ড 11:30 এণ্ড 5:30 ইটছ এ গুড শ্লিপ। চ' এতিয়া শুই উঠি মই ফ্ৰেছ হ'লোঁ, ফ্ৰেছ হৈ ব্ৰাছ শ্ৰাছ কৰিলোঁ। তো দেন আই ড্ৰিংক এ গ্লাছ অফ ৱাটাৰ এৰাউণ্ড ধৰি লওক 300 ml। দেন এতিয়া চব ভাবিবা আমাৰ আই হেভ মৰ ৰিং টাইপ এইবিলাক পঢ়িম, ঠিক আছে, হেভ টু ষ্টাডি। এতিয়া ৰাতিপুৱা সময়ত সদায় পঢ়াটো অতি বেষ্ট হয়। এণ্ড সূৰ্যদেৱ ওলাই আছে, সূৰ্য নমস্কাৰ কৰিলে তো এতিয়া গৈ ধুনীয়াকৈ এটলিষ্ট মিনিমাম 1.5 hours বা 2 hours মই এতিয়া পঢ়ি লওঁ। তাৰপিছত আই উইল হেভ মাই ব্ৰেকফাষ্ট। ডিউৰিং দিছ ডিউ কোৰ্ছ যদি মোৰ ভোক লাগে মই ব্ৰেকফাষ্ট প্ৰিপেয়াৰ কৰিম। ব্ৰেকফাষ্টত মোৰ মেইনলি যি থাকিব অ'টছ হওক বা ড্ৰাই ফ্ৰুটছ হওক সেইখিনি থাকিব। চ' দিছ ইজ মাই টেবল হিয়াৰ, আই হেভ মাই চ'ৰ্চেছ, চ' অলপ পঢ়ি লওঁ, ঠিক আছে, অ'কে। এইটো মোৰ কিচেন, নতুন ৰেফ্ৰিজৰেটৰ আমি আনি ল'লোঁ হায়াৰৰ। তো আজি মই মৰ্ণিঙত বনাইছোঁ মেগি, এইখন ইগন'ৰ কৰি দিয়ক, এইখন আমি থকাৰ আগত বেলেগ বনোৱা আছিলে, তো ইটছ এক্সজষ্টৰ কাৰণে এই বস্তুটো এনেকৈ হৈ গৈছে। তো এইটো চফা কৰিম ডেফিনেটলি। চ' এইটো আমি ছেটআপ, ইয়াতে আমাৰ কাঁহি চিঙিবিলাক থাকে, ইটছ এ ফিল্টাৰ এণ্ড ওপৰ মই দেখোঁ চিপছ এণ্ড অল দিছ ইজ মেগ খানা খানে কিটা আমি ইউজ কৰোঁ, আই নিড এণ্ড এণ্ড আবি আম গোনা হেভ মেগি। উচ্চে পেলে ইয়াৰ পে কিয়া কিয়া হে দেখতে, লেকিন নাই নাই ইয়াৰ পে নাই দেখেংগে, এণ্ড লাইক লাইক ইয়াৰ পে আই হেভ গট মাই মিল্ক এণ্ড অল দিছ থিংছ, বিস্কুটছ এণ্ড অল, আৰু ইয়াৰ পে মেৰা প্ৰটিন সাপ্লিমেণ্টছ হে আপ দেখ সকতে হো। অ'কে, চ' লেটছ ড্ৰিংক দ্য মেগি, নট ইট দ্য মেগি। আজি ফাৰ্মা ষ্টাৰ্ট কৰিলোঁ, ফাৰ্মাৰ মই এপ্ৰিকালচাৰ ডিজিজ এইখিনি পঢ়ি আছিলোঁ, লগতে এতিয়া এণ্টিএমেটিক এণ্ড প্ৰকাইনেটিকখিনি পঢ়িব আছে। এতিয়া ফাৰ্ষ্ট অফ অল খাই ল'ম, বিকজ ভোক লাগি আছে। চ' এতিয়া অলপ পঢ়ি মেলি আকৌ দেন 11 মানত জিম যাব আছে। মই যাম নাযাম নট শ্বৰ, যদি মোৰ পঢ়াখিনি হৈ যায় তেওঁলোকো মানে এতিয়া মই জিমটো অলপ প্ৰায়ৰিটিটো অলপ কমাই দিছোঁ, মানে মই উইকলি 4 days মানকৈ গৈছোঁ, তাতছে ওপৰত যোৱা নাই, বিকজ বাকীকেইদিন ডিউটি থাকে এণ্ড এজ ৱেল এজ পঢ়িবও থাকে। চ' এইখিনি মেইনটেইন কৰা নেচেচাৰী হয়, ইটছ অ'কে আৰু আনলেছ ইউ আৰ নট ইন দ্য দিছ ওৱান বডি বিল্ডিং ইণ্ডাষ্ট্ৰীত। নাই, আই এম নট ইন দ্য বডি বিল্ডিং ইণ্ডাষ্ট্ৰী, মোৰ বছ থোৰা ফিট ট্ৰেইন নাই, তো ইচলি থোৰা জিম ইজ লাইক এন আৱাৰ, 1.5 hours, 24 hours, ইটছ অ'কে। অ'কে, চ' লেটছ হেভ মাই ব্ৰেকফাষ্ট ফাৰ্ষ্ট। अभी हम नीचे दोस्त के रूम पे जा रहे हैं, एक छोटा सा काम है, ठीक है, अभी करने के लिए। तो हम पीछे से दरवाज़ा से खोले, ये बंद किया। यहाँ का एक सिस्टम अच्छा है ना, यहाँ पे नेट का एक अलग दरवाज़ा है, तो इससे मॉस्किटोज नहीं आ रहा है, तो दैट इज गुड एक्चुअली। ओके, सो लेट्स गो। तो लिफ्ट हियर, चलते हैं अंदर लिफ्ट के अंदर, तो हम काम में जाके आउच। ये लिफ्ट के अंदर हमें इट्स बेटर कि हम लोग का एक लिफ्ट मिला, अदरवाइज बहुत प्रॉब्लम होता है ऊपर नीचे। नीचे चढ़ने में तो इजी है, लेकिन ऊपर उठने में, तो चलते हैं दोस्त के पास। सो गाइस, अनरल मोर আনিলোঁ, তলত শ্বুজ আছে, দেখিও ভাল লাগিছে। এটা এমাজন মই পাইছোঁ অনলি 600 rupees, হা, লিংকটো মই দি দিম। আৰু এখন মই উইণ্ড' বেছ টেবুল ৰাখিছোঁ, যেতিয়া মানে ইভিনিং যদি কিবা পঢ়িব মন যায়, যদি মানে নন চিষ্টেমৰ পৰা পঢ়োঁ তেতিয়া ইয়াত বহি পঢ়িব পাৰিম, বা ইয়াতে লেপটপ লৈ নন চলাবলৈ হ'লে ছাইডত মানে উইণ্ড'খন থাকিলে ভাল। এইটো হ'ল বাহিৰৰ বেকগ্ৰাউণ্ড, আপুনি দেখিব পাৰে, মানে এইটো এটা আপোনাৰ টাইপচি কোৱাৰ্টাৰ হয়, ঠিক আছে। চ' ৰুম ফ্ৰেছনাৰটো পৰি আছে, দিছ ইজ মাই ৰুম। তো ইয়াতে মই মেইনলি ইয়াত পঢ়োঁ বিকজ অফ মাই চিষ্টেম, ইয়াতে তোমাৰ ফোন চোন এণ্ড নব ৰাখি পেলাই পঢ়িবলৈ। এতিয়া ফ্ৰেছ চেছ হৈ গ'লোঁ, এতিয়া বলক আজি বাহিৰ লেগ ছাইডটো চাওঁ। এই ৰুমটো যোনটো আমাৰ আছে, এইটো আমি অলপ এটা বেলেগত ডেক'ৰেশ্যন কৰিম বুলি ভাবিছোঁ। ইয়াতে এনেকৈ মেট্ৰেছখন থাকিব, পিছপিনে আমি কিবা কুশ্বন এনে লগাই পেলাই অলপ হেৰি কৰিম, আৰু ফ্ৰণ্টত কিবা এটা কৰিব লাগিব, এতিয়ালৈকে ভাবি পোৱা নাই, উইল ডিচাইড ছেলেৰি আহি লওক। এণ্ড এইটো ইউ কেন অলৰেডি চি বেলকনিটো আছে। চ' চাওঁ, এয়া হ'ল ডক্টৰ ছেভিয়াৰ ৰুম, সি অলপ আগতে শুই উঠিছে, লেট ৰাইজাৰ, চ' হি ইজ এ প্ৰ' গেমাৰ, মানে লেপটপ ষ্টেণ্ড এণ্ড অল এইখিনি আছে, চি মানে পুৰা জেংগে মই মানে খুলি আছে। এই তলৰটো কুলাৰ ন, কি কয়, কুলাৰ হয়, এতিয়া চুইচ দিলে তলত ফেং পাংখা এখন চলি যায়, একদম বেয়া গেম খেলে। ইয়াৰপিছত লেপটপ মানে ফোন, আপোনাৰ কি ক'ব, এই ঘড়ী চাৰ্জ দিয়া মানে আজিকালি নতুন ষ্টাইল, মানে দেখিছে ন, ঘড়ীটো এনেকৈ চাৰ্জ দিব পাৰি, মানে টুককৈ লগাই দিলে চাৰ্জ হৈ যায়, এইবিলাক আৰু দামী মানুহ। কি লেপটপৰ নামটো কি, লেনোভো লিজেণ্ড। What's the price of the, what was the price of the laptop? Price of the setup to upwards of 2 lakhs. Would they set up to, 2 lakhs around? Okay, 2 lakhs up.
আৰু এক্সট্ৰাকৈ ইয়াতে কীবৰ্ডো আছে, কিন্তু ৰিপেয়াৰ কৰিব লাগিব আৰু। ঠিক আছে, ইয়াত তেওঁলোকৰ ফটো চটো চাই লওক অলপ, ভালেই হয়। ইয়াৰ দুটা খালী ইয়াৰ দুটা কাপবৰ্ড আছে, তো মোৰ তাত এটা আছে। ডাঙৰ মানুহৰ কাৰণে এটা কাপবৰ্ডো বেছি লাগে, ৰাইট? My duty and I reached around 2:05 PM. I'm thankful ki mare match jo morning wale the wo log they were waiting, so I've arrived. This is the platform and yeah, I have opened a topic, approached a patient in shop. Thoda sa padh lete hain kyunki abhi patient aaya nahi, once they started coming so aapko time nahi milta hai. So let's study a few things and yeah, it's study always helps you for preparation as well as for dealing with the incoming patient, right? So all right, let's go ahead. And I wore this white red maroon color shirt, half shirt including a jeans. So let's go. Body to ban nahi raha hai lekin private has a bit lifting, it will help you to keep healthy, right? At real site injury patient came, so this is the x-ray or you can say skygram of his foot, AP and oblique, and the ankle joint, both left and right, AP and lateral. So I don't think there is any fracture noted here, so there is a soft tissue swelling you can see, as well as most probably an ligament injury. So I will probably give, since he is having difficulty in walking, so I will give him a below, they'll give him a slab and we'll ask him to visit the OPD after 2 days, including with conservative. Okay, so this is the system, we'll go along with that. Okay, like this. Well, there is a number that goes on, yahan pe likhna padta hai, to unka number likh ke hum unko kar denge discharge. Raat ko aake dinar karne ke jaldi so gaya tha, theek hai, to aaj vlog continue hai. Abhi it's around 8:15, so मैं जा रहा हूँ, आज संडे है, मॉर्निंग वर्कआउट करने के लिए, क्योंकि इवनिंग को मेरा ड्यूटी है, कल मैंने ऑफ लिया था। आज रहेगा सोल्जर एंड अपोसिस आइसोलेशन एक्सरसाइज, तो मैंने अपना प्री बना के ब्लैक कॉफ़ी एंड सिलाजित, उसके साथ साथ कुछ चना और लाइक ग्लूकोज के लिए मैंने लिया वो एक रेड छोटा सा वाइट कलर का जो आता है ना वो, तो अभी हम चलते हैं। ऑल सेट है आज, वाइट एंड ब्लैक जॉगर्स है, सो जस्ट गो, क्योंकि जल्दी भी आना है, उसके बाद पढ़ना भी है थोड़ा। ठीक है, चलते हैं।